নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ ক্লাছ 9ৰ এনুৱেল এক্সামিনেশ্যন 2023 ইয়েৰৰ গোলাঘাট ডিষ্ট্ৰিক্টৰ ক্লাছ 9ৰ ইংলিছৰ কুৱেশ্যন পেপাৰখন আৰু এই পেপাৰখনত যিখিনি MCQs আৰু গ্ৰামাৰ আছে গোটেইবোৰৰে উত্তৰবোৰ আমি আলোচনা কৰিম গতিকে তোমালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা আৰু যদি চেনেলটোলৈ পোনপ্ৰথমবাৰ আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে এনে ধৰণৰ ভিডিঅ'সমূহৰ নটিফিকেশ্যন সময়মতে পোৱা তেন্তে আগবাঢ়িছোঁ কুৱেশ্যন পেপাৰখনলৈ ইয়াৰে 1ত আছে চুজ দ্য ৰাইট আনচাৰ ফ্ৰম দ্য মাল্টিপল অপশ্যনছ 1ত আছে টমি ফাউণ্ড দ্য ৰিয়েল বুক এটা অপশ্যন দিছে ইন দ্য স্কুল ইন দ্য লাইব্ৰেৰী ইন দ্য এটিক ইন দ্য গেৰেজ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি ইন দ্য এটিক নেক্সট আছে ইভলিন গ্লেনি গেভ হাৰ ফ্ৰী কনচাৰ্টছ ইয়াতে অপশ্যন আছে ইন প্ৰিজনছ এণ্ড হস্পিটেলছ বিত আছে ইন দ্য ইলাইট ক্লাছ ছ'চাইটি চিত আছে বথ এ এণ্ড বি আৰু ডিত আছে নান অফ দ্য এবভ আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ইন প্ৰিজনছ এণ্ড হস্পিটেলছ নেক্সট আছে দ্য ফাৰ্ষ্ট জব ডেট আৰ্নড মানি ফৰ আব্দুল কালাম ৱাজ ইয়াতে অপশ্যন আছে কালেক্টিং এণ্ড চেলিং তামাৰান চিটছ কালেক্টিং এণ্ড চেলিং নিউজ পেপাৰ বথ এ এণ্ড বি আৰু ডিত আছে নান অফ দ্য এবভ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ কালেক্টিং এণ্ড চেলিং টামাৰিণ্ড চিটছ নেক্সট 4ত আছে বাবা হুৱেৰ ইজ বেবী হাউ উড ব্ৰুনো ৰিয়েক্ট টু দিছ এটা অপশ্যন আছে বাই প্ৰডিউচিং এ ষ্টাম্প অফ উড বিত আছে বাই ক্ৰেডলিং এ ষ্টাম্প অফ উড চিত আছে বথ এ এণ্ড বি ডিত আছে নান অফ দ্য এবভ আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি বথ এ এণ্ড বি এ আৰু বি দুয়োটাই হয় গতিকে অপশ্যন চি হ'ব শুদ্ধ উত্তৰ নেক্সট আছে কাজিৰঙা ৱাজ ডেজিগনেটেড এ নেশ্যনেল পাৰ্ক ইন ইয়াত অপশ্যন আছে 1974 1950 1904 1916 শুদ্ধ উত্তৰটো হৈছে 1974 অপশ্যন এ নেক্সট 6ত আছে দ্য পয়েট ৱাজ এবল টু ট্ৰেভেল ওৱান ৰোড অনলি অপশ্যন এত আছে বিকজ হি হেড টু ৱাক এলন বিত আছে বিকজ হি হেড ন' ভেহিকেল চিত আছে বিকজ হি ৱাজ ওৱান পাৰ্চন ডিত আছে অল অফ দ্য এবভ আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি বিকজ হি ৱাজ ওৱান পাৰ্চন নেক্সট 7ত আছে ইভিনিংছ ফুল অফ লিনেটছ উইংছ হোৱাট ডাজ দিজ ৱৰ্ডছ মিন অপশ্যন আছে দ্য নইজ অফ ফ্লাইং ইনছেক্টছ লিনেটছ ফ্লাইং ইন দ্য ইভিনিং স্কাই বিত আছে বাজিং বিজ অল অফ দ্য এবভ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি লিনেটছ ফ্লাইং ইন দ্য ইভিনিং স্কাই নেক্সট আছে হাউ কেন ষ্ট্ৰেংথ বি ওন ইয়াতে অপশ্যন আছে বাই ৱাৰ বাই হেট্ৰেড বাই লাভ অল অফ দ্য এবভ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি বাই লাভ নেক্সট 9ত আছে হোৱাট চিল্ড দ্য স্পিৰিট অফ দ্য পইট ইন দ্য পইম এ স্লাম্বাৰ ডিড মাই স্পিৰিট চিল অপশ্যন আছে ডিপ শ্লিপ এংগাৰ ভায়লেঞ্চ বিউটি অফ নেচাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ডিপ শ্লিপ নেক্সট 10ত আছে হোৱাট মেড চেইণ্ট পিটাৰ এংগ্ৰি অপশ্যন আছে দ্য উমেন্স গ্ৰীড বিত আছে দ্য উমেন্স চেলফিছনেছ দ্য উমেন্স প্ৰাইড নান অফ দ্য এবভ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি দ্য উমেন্স চেলফিছনেছ নেক্সট 11ত আছে হোৱাট উড গ্ৰেণ্ড মাদাৰ ডু when grandfather brought home some new birds or animals এটা অপশ্যন এত আছে she always fused next আছে she felt very happy she would start crying ডিত আছে he started playing with it ইয়াতে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ she always fused next আছে where did the little swallow take the ruby to ইয়াতে অপশ্যন আছে the palace the seamstress home ইজিপ্ট দ্য মেটছ গাৰ্ল শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি দ্য চিমেষ্ট্ৰেছ হোম নেক্সট আছে দ্য ছুপাৰ চাইক্লন হিট ইন প্ৰশান্স ভিলেজ ইন ইয়াতে অপশ্যন আছে 1995 1998 2000 আৰু ডিত আছে ইয়াতে 2001 আছে যদিও নান অফ দ্য এবভ কৈ দিছে কাৰণ এইটো বোধ হয় স্কুলৰ পৰাই কৈ দিছে কিয়নো ইয়াতে যিহেতু অপশ্যনটো নাই কাৰণ চাইক্লনটো প্ৰশান্তৰ গাঁৱত হৈছিলে 1999ত গতিকে ইয়াতে নান অফ দ্য এবভটো হ'ব শুদ্ধ উত্তৰ Next, question number 14 আছে what was the author doing when he saw smoke pouring in through the window? Option আছে playing in the courtyard, doing his homework, taking his meal, feeding the cat. শুদ্ধ উত্তৰটো হৈছে option B, doing his homework. Next, question number 15 আছে the correct verb form of the magazine appear twice a month every year. এইটো correct answer বাক্যটো বিচাৰিবলৈ কৈছে
এটো যেহেতু দ্য মেগাজিন এপিয়াৰ টুৱাইছ এ মন্থ এভৰি ইয়াৰ আছে প্ৰত্যেক বছৰৰ মাহত দুবাৰকৈ মেগাজিনখন ওলাই বুলি কৈছে গতিকে এইটো প্ৰেজেণ্ট ইনডেফিনিট হ'ব এটা অপশ্যন আছে দ্য মেগাজিন এপিয়াৰ্ড এইটোতো হ'ব নোৱাৰে পাষ্টত দিছে দ্য মেগাজিন ৱাছ এপিয়াৰ্ড এইটোও হ'ব নোৱাৰে পাষ্টতে দিছে হেজ দিছে চৰি প্ৰেজেণ্ট পাৰফেক্টত চিট আছে দ্য মেগাজিন এপিয়াৰ্ছ টুৱাইছ এ মন্থ এভৰি ইয়াৰ গতিকে এইটো হ'ব কাৰেক্ট অপশ্যন যিহেতু প্ৰেজেণ্ট ইনডেফিনিট টেন্সৰ হয় দ্য মেগাজিনটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ গতিকে এপিয়াৰৰ লগত এছ এটা যোগ হৈছে গতিকে চি হ'ব কাৰেক্ট আনচাৰ নেক্সটটো আছে দ্য পেচিভ ফৰ্ম অফ ডিড দ্য হাণ্টাৰ কিল দ্য টাইগাৰ ইণ্ট্ৰগেটিভ চেণ্টেন্স হয় গতিকে প্ৰথম যিহেতু পাষ্ট টেন্সৰ হয় ডিড আছে গতিকে ৱাছ থকাটোৱে হ'ব ইয়াত যদি চাওঁ গোটেইকেইটাৰ ভিতৰত এটাতে অকল প্ৰথমে ৱাজ আছে গতিকে অবভিয়াছলি সেইটোৱে হ'ব চিটো হ'ব ৱাজ দ্য টাইগাৰ কিল্ড বাই দ্য হাণ্টাৰ নেক্সট 17ত আছে দ্য ইনডাইৰেক্ট ফৰ্ম অফ হি ছেইড টু মি কেন ইউ কুক এইটো ইনডাইৰেক্ট ফৰ্মটো বিচাৰিব দিছে ইয়াত অপশ্যন আছে হি আস্কড মি হুৱেডাৰ আই কুড কুক বিত আছে হি এনকুৱায়াৰ্ড মি ইফ আই কেন কুক হি ট'ল্ড মি ডেট হি কুড কুক হি আস্কড মি ইফ হি কুড কুক এতিয়া এইটো শুদ্ধ উত্তৰটো কি হ'ব এইটো হ'ব তোমাৰ অপশ্যন এ হি আস্কড মি হুৱেডাৰ আই কুড কুক ঠিক আছে নেক্সট আছে আৱাৰ স্কুল ষ্টাৰ্টছ ডেছ 9 AM অপশ্যন আছে ইন অন এট বাই শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি এট দ্য ছান ইজ ডেছ আৱাৰ হেড অপশ্যন আছে অভাৰ এবভ অন আপ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি এবভ নেক্সটটো আছে হি ইজ ব্লাইণ্ড ডেছ ওৱান আই ইয়াতে অপশ্যন আছে টু অফ এট বাই শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি অফ হি ইজ ব্লাইণ্ড অফ ওৱান আই ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ 2ত আছে হোৱাট ডিড মাৰ্গি ৰাইট ইন হাৰ ডায়েৰী আৰু এই প্ৰশ্নবোৰত যদি তোমালোকে উত্তৰ নাজানা লিখিবলৈ তেনেহ'লে মোৰ ভিডিঅ' দি থোৱা আছে তোমালোকে প্ৰশ্ন উত্তৰবোৰ লিখি ল'ব পাৰিবা ঠিক আছে আৰু MCQৰ বাবে আমাৰ যিখন MCQs আনচাৰ বেংক আমাৰ তৰফৰ পৰা উলিওৱা হৈছে সেইখন তোমালোকে ক্ৰয় কৰিব পাৰা 50 ৰুপিজ হয় আৰু তাৰ পৰাই বৰ্তমান সময়লৈকে যিমানবিলাক পৰীক্ষা হৈ গৈছে ইংৰাজী বিষয়ৰ যিবোৰ ডিষ্ট্ৰিক্টত সকলো MCQsবোৰ তাৰ পৰাই কমন পৰিছে গতিকে তোমালোকে সেইখন ক্ৰয় কৰি ল'ব পাৰা আৰু যদি তোমালোকে কিনিব বিচাৰা তেনেহ'লে ডেছক্ৰিপশ্যন চেক কৰা তাতে সকলো ডিটেইলছ পাই যাবা ঠিক আছে বাৰু যি কি নহওক আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ 3লৈ হুৱেন ডিড ইভলিন মেক মিউজিক হাৰ লাইফ হাউ মাছ মানি ডিড কালাম গেট বাই চেলিং টামাৰিন চিডছ হোৱাট ৱাজ দ্য ইমিডিয়েট ইফেক্ট অফ বেৰিয়াম কাৰ্বনেট ইন ব্ৰুনোছ বডি অন দেয়াৰ ৱে টু শিৱসাগৰ দে ক্ৰছড এ ষ্ট'ন ব্ৰিজ হোৱাট ইজ দ্য নেম অফ দ্য ব্ৰিজ হুম ডিড মাৰ্গিজ মাদাৰ চেণ্ড ফৰ What was the film made by Vijay Bhatt after hearing Bismillah's music? Where does the traveler find himself? What does the poet hope to get in Innisfree? How are the days and nights in the Northland? What happens if we hate our brothers? Next is write the rhyming words of the following words. Seal, fierce. ঠিক আছে এইকেইটাৰ ৰাইমিং ৱৰ্ড লাগে আৰু ৰাইমিং ৱৰ্ডটো তোমালোকে নিশ্চয় জানাই মই আগতেও কৈছোঁ গতিকে তোমালোকে চিল আৰু ফিয়াৰৰ ৰাইমিং ৱৰ্ড কি হ'ব তোমালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবা ঠিক আছে সহজেই দিছোঁ 14ত আছে ফ্ৰম হুম ডিড গ্ৰেণ্ডফাদাৰ বাই ট'টো অৰ হুৱেৰ ডিড দ্য চুৱেলো টেক চেল্টাৰ এট নাইট নেক্সট আছে ৱেৰ ৱাজ প্ৰশান্ত অন 27th October 1999 অৰ হোৱাই ডিড দ্য অথাৰ্ছ মাদাৰ ৰেন বেক এগেইন ইন টু দ্য হাউচ ৰাইট দ্য কাৰেক্ট ভাৰ্ব ফৰ্ম অফ দ্য ফলোয়িং এইটো কাৰেক্ট টেন্স কৰিবলৈ দিছে ইয়াতে আছে দ্য পেচেণ্ট ডাই বিফ'ৰ দ্য ডক্টৰ কেম ইয়াতে চোৱা বিফ'ৰটো আছে আৰু এটা ক্লজ দ্য ডক্টৰ কেম পাষ্ট ইনডেফিনিটত দি থৈছে গতিকে এইফালতো পাষ্ট পাৰফেক্টত লিখিব লাগিব দ্য পেচেণ্ট হেড ডাইড হেড লিখি লৈ ডাইটোৰ লগত ডি এটা লগাই দিবা হৈ যাব নেক্সট বি আছে হি ভিজিট দেলহি নেক্সট ইয়েৰ আছে গতিকে ফিউচাৰ ইনডেফিনিট হি উইল ভিজিট দেলহি নেক্সট ইয়েৰ Next is a change the voice of the following. The children are learning music. Voice change কৰিব লাগে গতিকে এইটো হ'ব music is being learned by the children. Learn to LEARNT ঠিক আছে music is being learned by the children. Next is a change the form of narration of the following. My mother said that she was preparing meal for me. এইটো হ'ব My mother said, কমা উদ্ধ কমা তাৰপিছত লিখিবা I am preparing meal for you তাৰপিছত ইনভাৰ্টাৰ কমা ক্লজ কৰি দিবা ফুল ষ্টপ দি দিবা ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ 19ত আছে ৰিএৰেঞ্জ দ্য ফলোয়িং চেণ্টেন্সেছ ইয়াতে আছে অল মি দ্য গিভ ইনফৰ্মেশ্যন প্লিজ এইটো হ'ব প্লিজ গিভ মি অল দ্য ইনফৰ্মেশ্যন নেক্সট আছে এ ডেড ৰোড আই কাউ
in soda এটো হ'ব I saw a dead cow in the road ঠিক আছে 20 আছে she is the tallest girl in our class make it comparative degree এটো হ'ব she is taller than any other girl in our class she is taller than any other girl in our class next আছে gold is more precious than any other metal make it positive degree এটো হ'ব no other metal is as precious as gold ঠিক আছে next আছে my father is a businessman ask a question to get this answer এটো হ'ব what is your father ঠিক আছে হেতু নেকে লিখিলে হ'ব he doesn't like mango add tag question এটো হ'ব he doesn't like mango কমা দিবা কমা দিলে পে লিখিবা does he question mark হৈ যাব 24 আছে why was Margie doing badly in geography what did Evelyn say about her achievement how did Kalam earn his first wages what kind of teachers did Margie and Tommy have how did Bruno spend a day write briefly on Tolatal Ghor how will the poet make his cabin 31 আছে how does the woodpecker get her food 32 আছে why does the author say Toto was not the sort of pet we could keep for long or why do the courtiers call the prince the happy prince is he really happy 33 আছে how has Prasant a teenager been able to help the people of his village or আছে why was the author deeply embraced the next day in school which words show his fear and insecurity next translation আছে ভাল লৰাই সময়মতে নিজৰ পাঠ পঢ়ে a good boy always reads his lesson on time তেওঁ কালি ফুৰিবলৈ যোৱা নাছিল he did not go for a walk yesterday ৰাজুৱে ইংৰাজী ক'ব পাৰেনে can ৰাজু speak english মানুহজন মোৰ পৰিচিত I know the man ঠিক আছে but the man is known to me তেনেকৈ লিখিব পাৰা ঠিক আছে বাকি ইয়াতে বড়ো মিডিয়াম আৰু হিন্দী মিডিয়ামতো দিয়া আছে যি হলো মই ইংৰাজী বাক্য কেটা কৈ দিলো তোমালোকে লিখি লবা তেনেকৈ তাৰ পিছত তোমাৰ amplify any one of the following honesty is the best policy no pain no gain next আছে write an article any one of the following school sports importance of students social service or আছে write a story of the following outlines and add a suitable title এতে আউটলাইন টু দিছে তোমালোকে পঢ়িলো আৰু টাইটেল দিলৈ পিনি ষ্টৰীটো লিখিবা আৰু হেখত মৰেলটা দিবা দেই 36 আছে you are the sports secretary of your school write a notice for the students of your school asking participant for an inter class football match নাইটো ৰিপৰ্ট লিখিব দিছে প্ৰাইজ ডিস্ট্ৰিবিউচন সেৰেমনি এট your school ইয়াৰ ওপৰতে ইয়াতে হিন্সবোৰ দিছে তোমালোকে চাই লোৱা আৰু নেক্সট 37 ত এটা পেছেজ আছে আৰু এই পেছেজটো পঢ়ি লৈ এটো তোমালোকে গম পাইছা I was one of many children এটো তোমালোকৰ my childhood এটো টেক্সট বুকৰ পৰা দিছে সিন পেছেজ কিতাপৰ পৰা দিছে গতিকে এটো পঢ়ি লৈ ইয়াতে কোৱেশ্চন চাৰিটা আছে এটা কৰিব লাগে নেক্সট আকৌ বি টু একেই তেনেকৈ পঢ়িব লাগে এটো ভালদৰে পঢ়ি লৈ পিনি ইয়াতে কোৱেশ্চন চাৰিটা আছে আৰু সেই চাৰিটাৰ প্ৰশ্ন উত্তৰটো দিব লাগে ঠিক আছে তো ইমানেই আছিল যদি ভিডিওটো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শেয়াৰ কৰি দিবলৈ নাপাহৰিবা ধন্যবাদ এইখিনিতে এটা কথা জনাবলৈ পাই সুখী হৈছো যে আমাৰ ষ্টাডি কৰ্নাৰ আসামৰ তৰফৰ পৰা ক্লাছ 9 ৰ এখনি এমসিকিউজ আনসাৰ বেংক প্ৰস্তুত কৰি উলিওৱা হৈছে যিখনত 600 প্লাস এমসিকিউ সলিউশন আছে তোমালোকৰ ইংলিছৰ টেক্সটবুক বিহাইভ আৰু সাপ্লিমেন্টাৰী ৰিডাৰ ইন ইংলিছ মুভমেন্টছৰ যিমানখিনি সিলেবাস ইনক্লুডিং চেপ্টাৰ আছে সকলোবোৰৰে এমসিকিউজ কোৱেশ্চনছ আছে আৰু এইখনৰ পৰাই এমসিকিউজ আছে গুটেখিনি কমন পৰিছে গতিকে যদিহে তোমালোকে এইখনি ক্ৰয় কৰিব বিচাৰা তেনেহলে 50 रुपीस পেমেন্ট কৰিব লাগিব আৰু পেমেন্ট কৰি পেমেন্টৰ স্ক্ৰিনশ্বট বা পেমেন্টৰ ৰিসিপ্টটো আমাৰ হোৱাটসএপ নম্বৰত প্ৰেৰণ কৰাৰ লগে লগে তোমালোকে এই ইবুকখনে অৰ্থাৎ পিডিএফ আকাৰৰ যিখন কিতাপ এইখন তোমালোকে লাভ কৰিবা আৰু যদি তোমালোকে এইখনি ক্ৰয় কৰিব বিচাৰা তেনেহলে ডেসক্ৰিপচন চেক কৰা সকলোবোৰ ডিটেইলছ পাই যাবা